আমাৰ সেইটো যেহেতু 1 তাৰিখ নেকি 2 তাৰিখে ছিগিল, তাৰপৰা এতিয়া আমাৰ বহুত অসুবিধা হ'ল, মানে গৰু ছাগলী ম'হ সব হেৰাল দিব নোৱাৰা হৈ গ'ল, কঠীয়াও সব আদায় হ'ল, তাৰপৰা বানপান চিয়াৰ পৰা ফলত আজিলৈকে আমিও এতিয়া যোগদান কৰিব পৰা নাই, মানে ৰাইজক সিজনক মাতিলে সিজনে কিবা হয়, আজি সমস্যাটো চাই চবে ওলাই আহিলোঁ। বিবাহক আমি জনাইছিলোঁ বাৰু, তেখেতলোকে আহিম বুলি কিবা এটা কৰিম বুলি কৈ আছিলে, হোৱা নাই আজিলৈকে, আজি উপায় নোপোৱাৰ কাৰণে আমি নিজে এতিয়া আতে পাতে লাগিবলগীয়া হৈছোঁ। বাৰিষা ৰ'ব বুলি আমি ভবা নাই বাৰু, হ'লেও কিবা এটা কৰিব পাৰিম নেকি বোলো তাৰ ওপৰেদি, তেনেকৈ আমি চেষ্টা এটা কৰি আছোঁ আৰু। আমাৰ এনেকুৱা আঙনি বাৰী সকুৰা এনেকুৱা মানে সমস্যা হৈ গৈছে, এই কেইটামান বৰষুণ পৰে লগে লগে এইখন বান ছিগি গৈছে, ছিগাৰ পাছত ইমান আমি কৰ্তৃপক্ষ আমি জনাইছোঁ, এতিয়ালৈকে আমাৰ একো মানে কিবা ৰেট দিয়া নাই, সেইকাৰণে আমি নিজে ওলাই পেলাই ইয়াত মানে মাটাৰ বনাইছোঁ। সেইকাৰণে আপোনালোকৰ নিউজ চেনেললৈ আমি জনাইছোঁ যে এইখন অকণমান মানে নিউজ চেনেলে হওক মানে কিবাই হওক মানে এইখন মানে অলপ মেৰামতি কৰিবলৈ আপোনাৰ যুৱতী আমি কৈ আছোঁ। আমাৰ ইয়াত 2খন ৱাৰ্ডে, আমাৰ 3খন ৱাৰ্ডে ইয়াত মানে জড়িত আছে, এইটো লিখিব পাৰিছোঁ কি ৱাৰ্ড আছিলে, এইটো 3খন এই অকুৰা আউনীবাৰী তেনেকৈ মানে 3খন ৱাৰ্ড মানে জড়িত আছে, 6খন গাঁৱটো 6খন মানে ৱাৰ্ডে 3খন আহিছিল আমাৰ পশ্চিম কলা পঞ্চায়ত। বিবাহক জনাওঁতে কৈছে সিহঁতে অলপ চেষ্টা কৰিম বুলি কৈছিলে, আজিলৈকে একোৱে চেষ্টা কৰা নাই, আমাৰতো গৰু ম'হ কিবা কিবি কঠীয়াৰ পৰা আমাৰ চেচেও গৈছে। আমাৰ সেইটো যিহেতু 1 তাৰিখ নেকি 2 তাৰিখে ছিগিল, তাৰপৰা এতিয়া আমাৰ বহুত অসুবিধা হ'ল, মানে গৰু ছাগলী ম'হ সব হেৰাল দিব নোৱাৰা হৈ গ'ল, কঠীয়াও সব আদায় হ'ল, তাৰপৰা বানপান চিয়াৰ পৰা ফলত আজিলৈকে আমিও এতিয়া যোগদান কৰিব পৰা নাই, মানে ৰাইজক সিজনক মাতিলে সিজনে কিবা হয়, আজি সমস্যাটো চাই চবে ওলাই আহিলোঁ। বিবাহক আমি জনাইছিলোঁ বাৰু, তেখেতলোকে আহিম বুলি কিবা এটা কৰিম বুলি কৈ আছিলে, হোৱা নাই আজিলৈকে, আজি উপায় নোপোৱাৰ কাৰণে আমি নিজে এতিয়া আতে পাতে লাগিবলগীয়া হৈছোঁ। বাৰিষা ৰ'ব বুলি আমি ভবা নাই বাৰু, হ'লেও কিবা এটা কৰিব পাৰিম নেকি বোলো তাৰ ওপৰেদি, তেনেকৈ আমি চেষ্টা এটা কৰি আছোঁ আৰু। আমাৰ এনেকুৱা আঙনি বাৰী সকুৰা এনেকুৱা মানে সমস্যা হৈ গৈছে, এই কেইটামান বৰষুণ পৰে লগে লগে এইখন বান ছিগি গৈছে, ছিগাৰ পাছত ইমান আমি কৰ্তৃপক্ষ আমি জনাইছোঁ, এতিয়ালৈকে আমাৰ একো মানে কিবা ৰেট দিয়া নাই, সেইকাৰণে আমি নিজে ওলাই পেলাই ইয়াত মানে মাটাৰ বনাইছোঁ। সেইকাৰণে আপোনালোকৰ নিউজ চেনেললৈ আমি জনাইছোঁ যে এইখন অকণমান মানে নিউজ চেনেলে হওক মানে কিবাই হওক মানে এইখন মানে অলপ মেৰামতি কৰিবলৈ আপোনাৰ যুৱতী আমি কৈ আছোঁ। আমাৰ ইয়াত 2খন ৱাৰ্ডে, আমাৰ 3খন ৱাৰ্ডে ইয়াত মানে জড়িত আছে, এইটো লিখিব পাৰিছোঁ কি ৱাৰ্ড আছিলে, এইটো 3খন এই অকুৰা আউনীবাৰী তেনেকৈ মানে 3খন ৱাৰ্ড মানে জড়িত আছে, 6খন গাঁৱটো 6খন মানে ৱাৰ্ডে 3খন আহিছে আমাৰ পশ্চিম কলা পঞ্চায়ত। বিবাহক জনাওঁতে কৈছে সিহঁতে অলপ চেষ্টা কৰিম বুলি কৈছিলে, আজিলৈকে একোৱে চেষ্টা কৰা নাই, আমাৰতো গৰু ম'হ কিবা কিবি কঠীয়াৰ পৰা আমাৰ চেচেও গৈছে।